নমস্কাৰ প্ৰভাখুৰি জুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰত এটা নতুন ভাঙোন মাছৰ ৰেচিপি দেখুৱাবলৈ আনিছোঁ। আগতে এবাৰ ভাঙোন মাছ দেখুৱাইছিলোঁ, সেইখিনি সৰু আৰু আজিটো অলপমান ডাঙৰ। এয়া মাছখিনি কাটি ধুই পখালি ল'লোঁ, তাৰ লগত বনাবলৈ পালেং শাক আৰু বিলাহী কেইটামান লৈছোঁ। এয়া পালেং শাক, এইখিনি বাছি কুচি ধুনীয়াকৈ ধুই পখালি কাটি ল'ম আৰু। এতিয়া এই বিলাহীখিনি ধুই পেলাই ফালি ল'লোঁ আৰু কেঁচা জলকীয়া দুটামান নহৰু কেইফুটমানৰ সৈতে পিচি লৈছোঁ, আদা অকণমান আৰু শুকান জলকীয়াকেইটা, আৰু লগতে জিৰা এচামুচ তিয়াই থৈছিলোঁ। শুকান জলকীয়া, আদা আৰু জিৰা এতিয়া একেলগে পিচিম। এতিয়া মাছবিলাক আমি দুইফালে অকিয়াই ল'লোঁ। এয়া হালধি নিমখখিনি এইখিনি সানি লওঁ। এয়া নিমখ দিলোঁ, এয়া হালধি দিছোঁ, এয়া সানি লোৱাৰ পিছত জলকীয়া আৰু আদা পেষ্টটো দি দিছোঁ। এইখিনি ভালকৈ কচিয়াই থোৱা এইখিনি সোমোৱাব লাগিব, তেতিয়া ভাল লাগিব, খাই সোৱাদ লাগিব। এনেকৈ 15 মিনিট সময় ৰাখি থৈ দিব লাগিব। এতিয়া 15 মিনিট হৈ গ'ল সানি থোৱা এইখিনি মছলাখিনি, এতিয়া ফ্ৰাই কৰিম। এতিয়া মই এটা এটাকৈহে ভাজিম, কাৰণ ভাঙোন মাছ নামেই ভাঙোন, সেইকেইটাও একেলগে দিলে ভাঙি যায়, সেইকাৰণে আলুখিনি লৰাব লাগে ভাঙোন মাছ। মাছখিনি ভাজি হৈ গ'ল, এতিয়া বেলেগ এটা কেৰাহী পাতিছোঁ। এতিয়া তাত অলপমান এগিলাচমান পানী দিব লাগিব। পানী উতলিলে এতিয়া এয়া ফলা বিলাহীখিনি ইয়াত দি দিছোঁ। এয়া সিজি থাকক অলপমান সময়, ঢাকোনখন মাৰি দিওঁ, সোনকালে সিজিব। বিলাহী এতিয়া আধা সিজিলে, এতিয়া এয়া নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্টটো দি দিলোঁ। আকৌ ঢাকোন মাৰি থৈ দিলোঁ। এতিয়া বিলাহীটো এতিয়া আধাতকৈ বেছি সিজিলে, শাকখিনি এতিয়া আমি ঢালি দিব পাৰোঁ। এয়া নিমখ দিছোঁ, এতিয়া ঢাকোন মাৰি আকৌ থৈ দিওঁ। এয়া পালেঙো সিজিলে আৰু বিলাহীখিনিও গলি গ'ল, এতিয়া এইবিলাক আমি ভাঙি দিছোঁ। এই সুন্দৰ কালাৰ হৈছে, এটোপো তেল নিদিয়াকৈ আপোনালোকে দেখিছে, এয়া বইল কৰিছোঁ। এনেকৈ পেলাই খাই বহুত ভাল লাগে, পালেং শাক বইল কৰি মাছখিনি ফ্ৰাই কৰি ইয়াত দিব লাগে, বহুত ধুনীয়া লাগে খাই। আপোনালোকে কেতিয়াবা খাব পাৰে। এতিয়া মাছখিনি ঢালি দিম, অকণমান
ইয়াত ডুবি থাকক মাছ যিহেতু ফুল ফ্রাই হৈ আছে অকণমান দুই মিনিট তিনি মিনিটমানৰ পিছত নমাই দিব পাৰিম ঢাকন মাৰি থৈ দিওঁ এতিয়া অকণমান এতিয়া নমাবৰ হৈ গ'ল চাওকচোন হালধি নিদিয়াকৈ কিমান ধুনীয়া হৈছে ৰংটো শাকত সাধাৰণতে বইল কৰিলে হালধিটো দিলে খাই ভাল নালাগে মাছত যিহেতু হালধি খনাই আছে সেইকাৰণে হালধি নিদিয়াকৈ বনাইছোঁ নমাই দিলোঁ আৰু এতিয়া আজি যদি ভিডিওটো চাই ভাল পালে তেনেহলে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিব ধন্যবাদ।